Hey guys, good morning. So welcome to this new vlog. So I finally start full moon journey. So konjang ki kuring sa update pa yung so video design na iba. So guys, ito ta bag lo ida. So yata mo kapur kini yung kita kung buhay nyo. Aro ito mo room siya. So room next kuro na yung room to. So idea. Kapag kita, tawa ta kuri jam aro. Time to 7:55. So ekhon jabo sari attat. সপোন দেখিছোঁ আৰু এই সপোন পূৰণ কৰিবলৈ ৰাস্তা বিচাৰি গৈ আছোঁ, আৱদ্ধ কৰি গৈ আছোঁ ভাল লগা সময়খিনি। হয়তো এই আৱদ্ধ কৰা ভাল লগা সময়খিনি বেয়া লগা সময়খিনিত সান্ত্বনা দিব, ক'ব নেভাৰ গিভ আপ, কিপ ইট আপ। এই আৱদ্ধ কৰি গৈ আছোঁ ভাল লগা সময়খিনি। গাইজ এইখিনি আছিলে পাৰ্ট ওৱান। চ' পিছৰ ডিছকাউণ্টখিনি যে পাৰ্ট ওৱান পাৰ্ট থ্ৰী হিচাপে মই ডেলিভাৰ কৰিম আপোনালোকক সেই ভিডিঅ'টো। চ' ধন্যবাদ আৰু